নমস্কাৰ, আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ কাঁহৰ হাতে বনোৱা কেইখনমান কাঁহী আৰু কেইটামান বাতি। এইখন হৈছে এখন সৰু কাঁহী বাচ্চাৰ কাৰণে, আপোনালোকে অন্নপ্ৰাশন বাৰ্থডে আদিত দিব পাৰে, সৰু বাচ্চাৰ কাৰণে হয়। এয়া চাওক কাঁহীখন কিমান ধুনীয়া লাগিছে। আৰু এইটো হৈছে সৰু বাতি, 150-200 গ্ৰামমান আছে ওজন। আৰু এইটো হৈছে বাচ্চাৰ কাৰণে গিলাচ, ভাল কোৱালিটি। আৰু এতিয়া দেখুৱাইছোঁ এইখন এখন চামুচ, সৰু চামুচ। এতিয়া আকৌ এবাৰ ভালদৰে কাঁহীকেইখন দেখুৱাই দিম। এইটো হৈছে বাতি 300 গ্ৰাম ওজনৰ, ভাল আৰু মিডিয়াম চাইজৰ বাতি, আৰু হাতে বনোৱা, একদম নিখুঁত কাঁহৰ পৰা বনোৱা হৈছে, আপোনালোকে দেখি হয়তো গম পাইছে। আৰু এইখন এখন কাঁহী, কাঁহীখনৰ ওজন প্ৰায় 800 গ্ৰামমান আছে আৰু বহল প্ৰায় 11 ইঞ্চি আছে, 11 ইঞ্চিৰ অকণমান বেছি আছে। চাওক বেক চাইডটো দেখুৱাই দিছোঁ। আৰু এইখন এখন সৰু কাঁহী বাচ্চাৰ কাৰণে। এইটো হৈছে কাঁহৰ সৰস বাতি স্পেচিয়েল, চাওক কিমান ধুনীয়া বেক চাইডটো দেখিবলৈ। আৰু এইটো হৈছে এটা নৰ্মেল বাতি 300 গ্ৰামৰ। এইখন কাঁহীখনৰ ওজন আছে প্ৰায় 800 গ্ৰামমানেই আছে আৰু 11 ইঞ্চি আছে, চাইডটো অকণমান কটা কটা আছে। আৰু এইখন 10.5 ইঞ্চিমান আছে বহল আৰু 700 গ্ৰামমান ওজন আছে, 600-700 গ্ৰামমান আছে ওজন। এইটো চাওকচোন কিমান ধুনীয়া গিলাচ, পিতলৰ হয়, বহুত ভাল কোৱালিটি, এইটো একদম ক'লা পৰি নাযায়, বহুত ভাল কোৱালিটি। আমি ঘৰত এনেকুৱা গিলাচ ইউজ কৰোঁ। এইবাৰ দেখুৱাবলৈ লৈছোঁ কাঁহৰ কেইখনমান স্পেচিয়েল কাঁহী, স্পেচিয়েল সৰস কাঁহী। এইটো চাওক কিমান ধুনীয়া ডিজাইন। বুকুত মৌৰা চৰাই আছে। আকৌ এবাৰ দেখুৱাই দিছোঁ ওচৰৰ পৰা, ডিজাইনটো চাই লওক কিমান ধুনীয়া। আৰু এইখন হৈছে এখন সৰস কাঁহী। চব ডিজাইনবিলাক বৰ ধুনীয়া। এইখনৰ বুকুত মৰা চৰাই অঁকা আছে। এবাৰ আকৌ দেখুৱাই দিছোঁ ভালদৰে। আৰু এইখন হৈছে এখন সৰস কাঁহী, মাৰ্কেটত বেছিকৈ চলে আৰু এইখন কাঁহী। এই কাঁহীখনৰ আপোনালোকক বস্তু এটা দেখুৱাম দেই মই। এই যে ডিজাইনটো দেখিছে, অকণমান উঠা উঠা যে ডিজাইনটো দেখিছে, এইটো আমাৰ কাঁহ শিল্পীসকলৰ ভাষাত পায়মাৰা বুলি কয়। পায়মাৰা মানে হাতুৰীৰ কূপটো ইয়াত অকণমান দকৈ মাৰি দিয়া আছে আৰু এইটো অকণমান ডিজাইন কৰি দিয়া আছে। আৰু এই ডিজাইনটোক, এই ছাইডত যে আছে অকণমান উঠা উঠা ডিজাইনটো, পায়মাৰা বুলি কয়। খুব বেছি চলে আৰু এইখন কাঁহী মাৰ্কেটে। এইবাৰ দেখুৱাবলৈ লৈছোঁ এটা গিলাচ। এই যে গিলাচটো দেখিছে আপোনালোকে, এইটো গিলাচ আচলতে পিতলৰ ঢালাই গিলাচ হয়, কিন্তু এইটো বহুত দোকানীয়ে এইটো কাঁহৰ বুলি কৈ বিক্ৰী কৰে। এইটো আচলতে কাঁহৰ নহয় আৰু সৰ্থেবাৰীত কাঁহৰ গিলাচ নবনায়, গতিকে কোনোবা দোকানীয়ে ক'লেও আপোনালোকে বিশ্বাস নকৰিব। এইটো আমি আপোনাক ভালদৰে জনাই দিছোঁ। আৰু যদি মোৰ ভিডিঅ'টো ভাল পাইছে, অনুগ্ৰহ কৰি এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।